বছৰৰ প্ৰথমটো বানে ধুই যোৱা কাজিৰঙাত এতিয়া বন্যজন্তুৰ উল্লাস। পৰ্যটকবিহীন কাজিৰঙাৰ মিহিমুখত জাক জাক হৰিণাৰ বিচৰণ। গড় হাতীৰ জলকেলিৰ নয়নাভিৰাম দৃশ্য বন্দী হৈছে কেমেৰাত। উল্লেখ্য যে বানে ধুই যোৱাৰ পাছত এতিয়া অধিক সুন্দৰ হৈ পৰিছে প্ৰকৃতিৰ ৰম্যভূমি কাজিৰঙা। পৰ্যটক নাই যদিও বন্যজন্তুৰ সুৰক্ষাত সদা ব্যস্ত বনকৰ্মীসকল। প্ৰকৃতিপ্ৰেমীৰ মতে এয়া যেন চিত্ৰশিল্পীৰ এখন কেনভাছহে। গৰমৰ বাবে প্ৰায়সমূহ জীৱকুলে কৰা জলকেলিয়ে মন মুহিনিব আপোনাৰো। উল্লেখ্য যে বানৰ সময়ছোৱাত কাজিৰঙাৰ প্ৰায়সমূহ জীৱকুলেই নিৰাপদ স্থান বিচাৰি ঢাপলি মেলে দক্ষিণ দিশৰ কাৰ্বি পাহাৰলৈ। আৰু এতিয়া সেই বন্যজন্তুসমূহ উভতি আহি অধিক শুৱনি কৰিছে কাজিৰঙাৰ ধৰাতল। প্ৰথম কথা হৈছে কাজিৰঙা সদায়েই ধুনীয়া, আৰু বানপানীৰ হৈ যোৱাৰ পাছতহে যে ধুনীয়া হৈছে ঠিক এনে কথাও নহয়। কাৰণ কাজিৰঙা জৈৱ বৈচিত্ৰতাৰ হটস্পট বুলি কোৱা হয়, আৰু সঁচাকৈয়ে কাজিৰঙাত এক সাংঘাতিক এটা বিৰল পৰিৱেশ সকলো সময়তেই বিৰাজ কৰি থাকে। আৰু এতিয়া বানপানীৰ পাছৰ সময়ছোৱাত যিহেতু কাজিৰঙাৰ ভিতৰ চৰা একদম শান্ত হৈ আছে, পৰ্যটক নাই, মানে ভিতৰত যিহেতু গাড়ী সেইদৰে সোমোৱা নাই, আৰু সেইকাৰণে জীৱ জন্তুবোৰ সম্পূৰ্ণ মুকলিকৈ একদম নদীৰ পাৰলৈকে ৰাস্তাৰ কাষৰ পৰাই আমি কেতিয়াবা বিভিন্ন জীৱ জন্তুৰ বিচৰণ আমি দেখা পাওঁ। হৰিণাৰ জাক, গঁড়, হাতী সকলো, আৰু ইতিমধ্যে বানপানীৰ সময়ত যিবোৰ জীৱ জন্তু আচলতে নিৰাপদ বিচাৰি নিৰাপত্তা বিচাৰি ওখ পাহাৰটোলৈ ঢাপলি মেলে, কাৰ্বি পাহাৰৰ কথাই কৈছোঁ, তাতে তাৰ পৰৱৰ্তী সময়ত সিহঁত আকৌ উভতি আহে জংঘলৰ ভিতৰৰ চৰালৈ। আৰু সেইকাৰণেও চাগে আমি খুব ৰাস্তাৰ কাষৰ পৰা আমি প্ৰত্যেকটো জীৱ জন্তুৰ আমি দেখা পাইছোঁ, ভাল লাগিছে। আৰু কৈছোঁৱেই কাজিৰঙা সদায়েই ধুনীয়া আৰু ধুনীয়াই হৈ থাকিব। আমি এফালে যদি অকল জীৱ জন্তুৰ কথা কওঁ তেনে নহয়, কাজিৰঙাত এতিয়া গছ গছনিও পূৰা সুন্দৰভাৱে সেউজীয়াৰ এটা ৰূপ লৈ পেলাই তাক মনোমোহা দৃশ্যলৈ ৰূপান্তৰিত কৰিছে। ই সঁচাকৈ কাজিৰঙা বুলি ক'লে এটা আৱেগ আমাৰ প্ৰত্যেকৰে অন্তৰত জাগি উঠে। প্ৰত্যেকটো জন্তুৱে এক প্ৰকাৰৰ যি জলকেলি, সেই জলকেলিয়ে সকলোকে আপ্লুত কৰিছে যদিও পৰ্যটক নাই। তাৰমানে প্ৰথম কথাটো এনেকুৱা, যদিও আমি বন্য জীৱ জন্তু বুলি কওঁ, এইকণ সময়ত আপোনালোকে দেখা পাব একেলগতে হৰিণাৰ জাকেই কওক বা হাতীয়েই কওক বা বনৰীয়া মহেই কওক বা কিংবা আপুনি গড়েই কওক, সকলোৱে আপুনি কেতিয়াবা মানে আপুনি একেলগতে জলকেলি কৰি থকাৰ দৃশ্য আপুনি দেখা পাব। তাৰমানে জীৱ জন্তুবিলাকৰ লগতো প্ৰত্যেকেই যেন এখন সমাজ, এটা এখন বিৰাট ডাঙৰ সমাজ পাতি কাজিৰঙাৰ ভিতৰৰ সেই যিবিলাক আমাৰ ৱাটাৰ ব্ৰিজ আছে তাত মানে তেওঁলোকে একেলগে থাকে, তেনেকুৱা এখন ছবিও কিন্তু আমাৰ মনলৈ আহি যায়, খুবেই ভাল লাগে। আৰু সঁচা কথা, প্ৰত্যেক জীৱ জন্তুৰ এই যি জলকেলি সেয়া বৰ নান্দনিক দৃশ্য হৈ পৰে। তো আমি বেলেগৰ কথা ক'বই নালাগে, যিটো কাজিৰঙা ৰেঞ্জৰ মধ্য কেন্দ্ৰ বুলি কোৱা হয় কঁহৰা, কঁহৰা বনাঞ্চলৰ আপুনি মিহিমুখ বোলা ঠাইটুকুৰালৈ যদি যায় আপুনি দেখা পাব প্ৰত্যেকটো জন্তুকে আপুনি দেখা পাব। আবেলি সময়ত আনকি আপুনি যিটো আমাৰ দল হৰিণৰ জাকো আপুনি দেখা পাব। তো মানে দূৰৰ পৰা দেখি এনেকুৱা লাগে যেন এজন শিল্পীয়ে আঁকি থৈ যোৱা এখন কেনভাছ, স্থিৰ কেনভাছ আমি তাত সুন্দৰকৈ সজাই থৈছোঁ। আৰু সেই দৃশ্য দেখা পোৱাৰ পিছত সঁচাকৈয়ে যে প্ৰকৃতিৰ যি অৱদান আৰু আমি ব্যস্ততাপূৰ্ণ জীৱনৰ পাছত সেই সময়কণ, সেই ছবিখন দেখা পোৱাৰ পিছত মনলৈ যিটো প্ৰশস্তি নামি আহে সেয়া সঁচাকৈ অতুলনীয়।
পিয়ুষ দাস, লোকেলিটিন, কাজিরঙা।